তেওঁলোকে যদি নতুন এটা ভিডিঅ'ত অসম পুলিচৰ বা অসম পুলিচৰ যিখিনি আবেদন কৰিছিল তেওঁলোকৰ বাবে সুখবৰ, অৰ্থাৎ আসাম পুলিচৰ যিনি ABOB ৰিক্ৰুটমেণ্ট ওলাইছিল তেওঁলোকৰ বাবে সুখবৰ ওলাইছে। তেওঁলোকৰ যিটো নেকি এডমিট কাৰ্ড ইতিমধ্যে চিডুল কৰা হৈছে, অৰ্থাৎ আজি 6 আগষ্ট 2020 আজি এখন নটিফিকেশ্যন জাৰি কৰা হৈছে যে কোনদিনা কোন তাৰিখৰ পৰা আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। ডিষ্ট্ৰিক্ট ৱাইজ দিয়া আছে আপোনালোকৰ চিডুলবিলাক, তো চিম্পলি মই অফিচিয়েল নটিফিকেশ্যন আপোনালোকক দেখুৱাই লৈছোঁ। এইখন হৈছে ABOB যিটো নেকি আৰ্ম ব্ৰাঞ্চ আৰু আন ব্ৰাঞ্চ বুলি যদি আছিল, তো আজি 6 আগষ্ট 2020 এইখন আজি অফিচিয়েল নটিফিকেশ্যনখন জাৰি কৰিছে। আপোনালোকে হয়তো গম পাই বহুকেইটা পোষ্ট আছিল ABOBৰ, তো ফাৰ্ষ্ট আমি ক'ম ডিষ্ট্ৰিক্ট ৱাইজ আপোনালোকে চাব লাগিব। প্ৰথম কথা, ইয়াত এডমিট কাৰ্ড ডাউনলোডৰ ষ্টাৰ্টিং ডেট আৰু এণ্ডিং ডেট আছে। যিটো নেকি প্ৰথম ডিষ্ট্ৰিক্ট আছে কামৰূপ ৰুৰেল এৰিয়া বুলি কোৱা হয়, অৰ্থাৎ কাষত এৰিয়া আছে, তেওঁলোকৰ 8 আগষ্টৰ পৰা আৰম্ভ হ'ব আৰু 19 আগষ্টত শেষ হ'ব। অৰ্থাৎ এই সময়ৰ ভিতৰত তেওঁলোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। তো ঠিক তেনেদৰে আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টখন বাছি ল'ব, কোনখন ডিষ্ট্ৰিক্টত আপোনালোকৰ ঘৰ বা কোনখন ডিষ্ট্ৰিক্ট অনুযায়ী আপোনালোকে আবেদন কৰিছিল সেই ডিষ্ট্ৰিক্টৰ অনুযায়ী আপোনালোকে চাব পাৰিব ষ্টাৰ্টিং ডেট আৰু এণ্ডিং ডেট। তো ইয়াৰ বাবে যিটো নেকি ষ্টাৰ্টিং ডেট আৰু এণ্ডিং ডেট মেক্সিমাম ডিষ্ট্ৰিক্টৰ বাবে 8 আগষ্ট 2020, কিন্তু মিনিমাম যিখিনি নেকি আছে তেওঁলোকৰ বাবে 21 আগষ্ট আছে। তো সোনকালে আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব 8 আগষ্টৰ পৰা। তো চিম্পলি আমি মই যিহেতু দৰঙৰ, তো দৰঙৰ বাবে আপোনালোকে চাব পাৰিব 21 আগষ্ট 2020ৰ পৰা আৰম্ভ কৰি 2 আগষ্ট ছেপ্টেম্বৰৰ ভিতৰত আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব দৰঙৰ ল'ৰা ছোৱালীবিলাকে। তো ঠিক তেনেদৰে বাক্সা, বৰপেটা যিমানবিলাক নেকি ডিষ্ট্ৰিক্ট আছে সকলোৰে চিডিউল বনাই থৈ আছে, তো আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু ডাউনলোড কৰোঁতে যদি কোনো ধৰণৰ কিবা সন্মুখীন হয় প্ৰব্লেমৰ, তেতিয়াহ'লে এই যিটো নেকি নাম্বাৰ আছে, প্ৰথমটো আছে ফোন নাম্বাৰ, দ্বিতীয় আছে হোৱাটছআপ নাম্বাৰ, আপোনালোকে কণ্টেক্ট কৰিব পাৰে। নথবা SLBRB ৱেবছাইট, অৰ্থাৎ যিটো আসাম পুলিচৰ ৱেবছাইটত আপোনালোকে যিটো মেইল আইডি পাব তাতে মেইল কৰিলে আপোনালোকে হয়তো ডেফিনেটলি সহায় এটা পাব। আৰু লগতে এটা পইণ্ট দিয়া চাওক, ইয়াতে যিটো নেকি আপোনালোকৰ চিডিউলটো বনোৱা আছে তেওঁলোকে গভৰ্ণমেণ্টে COVID-19 পেণ্ডেমিক যিটো নেকি কণ্ডিশ্যন তাৰে ওপৰত ভিত্তি কৰি এই চিডিউলটো বনোৱা আছে, কেতিয়াৰ পৰা ডাউনলোড কৰিব পাৰিব। তো চাওক, যদিহে COVID-19ৰ যদি চিটুৱেশ্যন আৰু অলপ বেয়া হৈ যায়, অৰ্থাৎ হঠাৎকৈ যদি বেয়া হৈ যায়, তেতিয়াহ'লে আপোনালোকে এই চিডিউলটো ডেফিনেটলি চেঞ্জেছ কৰা হ'ব। তো তাৰ বাবে আপোনালোকে ৰেগুলাৰলি ভিজিট কৰিব লাগিব SLBRB আসাম ৱেবছাইট, যিটো নেকি অফিচিয়েল ৱেবছাইট হয় অসম পুলিচৰ, সেই তাতে ৰেগুলাৰলি ভিজিট কৰিব। তাতে ডেফিনেটলি এখন এখন নটিফিকেশ্যন জাৰি কৰা হ'ব যদিহে কোনো ধৰণৰ ফাৰ্ডাৰ চেঞ্জেছ কৰা হয়। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব, যাতে সকলোৱে ABOBত এপ্লাই কৰা ল'ৰা ছোৱালীয়ে গম পায় এই এডমিট কাৰ্ডৰ কথা। তো অহা 8 আগষ্টলৈকে আপোনালোকে ৱেইট কৰক, আৰু বেছিখিনিয়ে 8 আগষ্টলৈকে আৰু মিনিমামখিনিয়ে 21 আগষ্টলৈকে ৱেইট কৰক, তেওঁলোকৰ নিজৰ নিজৰ এডমিট কাৰ্ড ডাউনলোড হ'ব। আৰু এবাৰ কৈছোঁ, যদিহে কিবা প্ৰব্লেম আহে ফাৰ্ডাৰ, যদি COVID-19ৰ চিটুৱেশ্যন যদি আৰু বেয়া হৈ যায় হঠাৎকৈ, তেতিয়াহ'লে এই চিডিউলটো চেঞ্জেছ কৰা হ'ব। তাৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে কিবা ধৰণৰ যদি চেঞ্জেছ আহে তেতিয়া ডেফিনেটলি মই আপডেট দিম। ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ, যাতে সকলোৱে গম পায় ABOBৰ এডমিট কাৰ্ডৰ বিষয়ে। ধন্যবাদ।